সুপ্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ ছয়চল্লিছ শকাব্দৰ ভাদ মাহৰ তেৰ তাৰিখ শুক্ৰবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ আগষ্ট মাহৰ ত্ৰিছ তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ দ্বাদশী তিথি ৰাতি তিনি বাজি পঁয়ত্ৰিছ মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে পুনৰ বসু নক্ষত্ৰ ৰাতি আঠ বাজি ওঠৰ মিনিটলৈকে চলি থাকিব আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা পাঁচ বাজি চাৰি মিনিট পঞ্চাছ ছেকেণ্ডত আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি বিৰাল্লিছ মিনিট পঁচপন্ন ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব মিথুন ৰাশি বৈশ্যবৰ্ণ দেৱগণ হ'ব বৰাহৰ অষ্টি মহেন্দ্ৰ যোগ অষ্টোত্তৰীমতে চন্দ্ৰৰ দশা আৰু বিংশত্তৰীমতে বৃহস্পতিৰ দশা লাভ কৰিব কিন্তু দিনৰ দুই বাজি এঘাৰ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে কিন্তু কৰ্কট ৰাখি বিপ্লৱৰ্ণ আৰু বায়ু যুগ হ'ব আজি আদ্য ঋতু হ'লে সাতদিনীয়া কান্তা যুগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ ন বাজি ছয়চল্লিছ মিনিটৰ পৰা এঘাৰ বাজি বাইছ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহুকালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকৈ শুভ সময়খিনি হৈছে আজি দিনৰ বাৰ বাজি পঁয়ত্ৰিছ মিনিটৰ পৰা দুই বাজি সাত্ৰিছ মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰা আৰু যিকোনো ধৰণৰ বয় বস্তু ক্ৰয় কৰাটো আপোনালোকৰ বাবে অত্যন্ত লাভদায়ক হ'ব আজি দেশ হ'ল থাকিব পশ্চিম দিশত গতিকে পৰালৈ পশ্চিম দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈ আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোতে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেলাইকেনটো দবাই অল কৰিব আৰু যদি ফেচবুকত চাই আছে তেতিয়াহ'লে পেজটো ফ'ল' কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘ ৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেঘৰাশি ব্যক্তিসকলৰ আজি ধন উপাৰ্জন কৰাৰ নতুন সুবিধা লাভ কৰিব গতিকে নতুন পথেৰে আজি ধনৰ আগমনৰ সম্ভাৱনা দেখা পোৱা গৈছে আজিৰ দিনটোত বন্ধু নতুবা কোনোবা সম্বন্ধীয় ব্যক্তিৰ সৈতে হাঁহি ধেমালি আৰু ফূৰ্তি কৰোঁতে আপোনাৰ দিনটো অতিবাহিত হ'ব আজিৰ দিনটোত উপহাৰ আৰু আপোনাৰ বয় বস্তুৰ লেনদেন হোৱা দেখা যাব বিশেষকৈ উপহাৰ প্ৰাপ্তিৰ সৰুকৈ সম্ভাৱনা এটা দেখা পোৱা গৈছে কৰ্মক্ষেত্ৰত এই ৰাখি ব্যক্তিসকল সৰু সুৰা পৰিৱৰ্তন হ'ব গতিকে আপুনি কাম বনবোৰ সাল সলনি কৰি কৰিবলগীয়া হোৱা দেখা যাব গতিকে একেটা কামতে এই মেঘৰাশিৰ ব্যক্তিসকলক ব্যস্ত থকাৰ বিপৰীতে বিভিন্ন কামত বিভিন্ন সময়ত তেওঁলোকক ব্যস্ত থকা দেখা যাব কিন্তু আপোনাৰ আজি কষ্ট আৰু চেষ্টাৰ ফলত বিশেষ সফলতা লাভ কৰিব হঠাৎ যাত্ৰাও কৰিবলগীয়া হোৱা দেখা যাব গতিকে সৰু সুৰা যাত্ৰা সৰু সুৰা ভ্ৰমণ আকস্মিকভাৱে হ'ব পাৰে ব্যৱসায়ত উন্নতিৰ বিশেষ যোগ আছে গতিকে এই মেঘৰাশিৰ ব্যক্তিসকলে যদি ব্যৱসায় কৰে ব্যৱসায়ত আগবাঢ়িলে বিশেষ আজি আপোনাৰ লাভালাভ হ'ব আজি বিদ্যাত অকণমান কমকৈ মন বহিব পঢ়াত কমকৈ মন বহা দেখা যাব অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব বগা বিষৰাশি বিষৰাশিৰ ব্যক্তিসকলৰ বাবে আজি দিনটো কিছু লাভদায়ক দেখা পোৱা গৈছে আপোনাৰ বিভিন্ন ক্ষেত্ৰত আজি লাভ হ'ব আৰু পুৰণা বেমাৰ আজাৰৰ পৰাও পৰিত্ৰাণ লাভ কৰিব যদি স্বাস্থ্য দুৰ্বলতা আছিল সেই দুৰ্বলতাবোৰ আজি নোহোৱা হ'ব ধন অহা যোৱা কৰি থাকিব কিছু ধন আহিলে কিছু ধন আজিৰ দিনটোত খৰচ হোৱাও দেখা যাব আজি যিকোনো কাম এই বিষৰাশী ব্যক্তিসকলে বুদ্ধিমত্তাৰে কৰা দেখা যাব আজিৰ দিনটোত মানসিক শান্তিও লাভ কৰিব বৰ বিশেষ এওঁলোকৰ মনত সিমান আজি চিন্তা নাথাকে আজি নতুন প্ৰস্তাৱ আপোনাৰ ওচৰলৈ আহিব পাৰে কিন্তু খুব সোনকালে ল'ৰা ধপৰা তেওঁলোকে কাম বনবোৰ কৰা দেখা যাব গতিকে একেটা কাম এওঁলোকে খুব খৰতকীয়াকৈ কৰা দেখা যাব যাত্ৰা কৰিলে আপোনাৰ লাভ হ'ব গতিকে ঘৰত থকাৰ বিপৰীতে ঘৰৰ পৰা অকণমান ওলাই যোৱাৰ চেষ্টা কৰক ওলাই গ'লেই আপোনাৰ লাভৰ পৰিমাণ বৃদ্ধি পাব আজি বিবাহিতসকলৰ বাবেও সম্বন্ধত মধুৰতা আহিব আজি য'তেই নাযাওক কিয় আপুনি সন্মান লাভ কৰিব বাকী বিদ্যাত এওঁলোকে মন পচন্দৰ বিষয়হে অধ্যয়ন কৰাৰ আগ্ৰহ বাঢ়িব হয়তো ভাল নোপোৱা বিষয়বোৰ আজি পঢ়িব ইচ্ছা আপোনাৰ সিমান নাযাবও পাৰে বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব কমলা মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজি আকৰ্ষণীয়তা বৃদ্ধি পাব গতিকে সকলোকে নিজৰ পিনে আকৰ্ষণ আপুনি কৰিব পাৰিব আজি নতুন আৰ্থিক পৰিকল্পনাসমূহ সফল হ'ব গতিকে যদি ধন ক'ৰবাৰ পৰা পাম বুলি ভাবি আছিল পাবলগীয়া ধন আছিল তেনে ধন প্ৰাপ্তিৰ সম্ভাৱনা দেখা পোৱা গৈছে কিন্তু আপোনাৰ কাম বনৰ কোনোবাই ভুল ধৰিব পাৰে গতিকে অকণমান কৰ্মক্ষেত্ৰত চাই চিতি কাম বনবোৰ কৰা ভাল হ'ব আজি কোনোবাই কিবা কাম কৰিম বুলি প্ৰতিশ্ৰুতি দিও হয়তো নকৰিব পাৰে গতিকে সকলোকে সোনকালে আপুনি বিশ্বাস কৰাটো সিমান ঠিক নহ'ব এই ৰাখি ব্যক্তিসকলৰ আজিৰ দিনটোত অৱশ্যে কথা বতৰাত সংযমতা আহিব আপুনি খুব কমকৈ কথা কোৱা দেখা যাব জ্যেষ্ঠ ব্যক্তিয়ে আপোনাক কোনোবা কথাত আত্মবিশ্বাস বৃদ্ধি কৰা দেখা যাব অৰ্থাৎ কোনোবা জ্যেষ্ঠ ব্যক্তিৰ উপদেশ নতুবা কিবা কথাই আপোনাৰ উৎসাহ আজি আৰু অকণমান বৃদ্ধি কৰিব আৰু আত্মবিশ্বাস বৃদ্ধি পাব আজৰি সময়ত এওঁলোকে বিশেষকৈ পুৰণা কাম কৰা দেখা যাব এই ৰাখি ব্যক্তিসকলৰ আজি কিছু সম্বন্ধত অকণমান হয়তো কিছু দুৰ্বলতা আহিব পাৰে হয়তো আপুনি সম্বন্ধত সিমান গুৰুত্ব নিদিয়াৰ বাবেই কিছু খংৰাগৰ পৰিমাণ বৃদ্ধি পোৱাও দেখা যাব সামাজিক ব্যস্ততা বিশেষকৈ এওঁলোকৰ বৃদ্ধি পাব গতিকে আপুনি ঘৰতকৈ নিজৰ ব্যক্তিগত কামতকৈও সামাজিক কাম বন অকণমান বেছিকৈ কৰিবলগীয়া হোৱা দেখা যাব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব নীলা কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলে আজি মনে বিচৰা ধৰণৰ কাম বন কৰা দেখা যাব গতিকে যি কৰি ভাল নাপায় তেনেধৰণৰ কাম বন কৰিব এওঁলোকৰ একেবাৰে ইচ্ছা নাযাব আজি দিনটোত এওঁলোকৰ পুৰণা অভ্যাসবোৰ ত্যাগ কৰাৰ কিছু চেষ্টা কৰাটো ভাল হ'ব আজি পুৰণা অভ্যাসে আপোনাক অকণমান সকলো কামত বাধা দিব পাৰে আজি মনোৰঞ্জনত খৰচ হোৱা দেখা যাব বিশেষকৈ ক'ৰবাত ঘূৰা ফুৰা কৰিবলৈ গ'লে ক'ৰবাত চিনেমা চাব গ'লে এনেধৰণৰ ক্ষেত্ৰত আপোনাৰ খৰচ আজি বৃদ্ধি পাব কিন্তু বন্ধুৱে আপোনাক প্ৰয়োজনীয় কামত কামত সহায় কৰিব কাম বনত বন্ধুৰ পৰা সহায় সহযোগিতা নিশ্চয় লাভ কৰিব আজি নতুন নতুন ব্যৱসায়ত নতুন নতুন গ্ৰাহকৰ সৈতে চিনাকি হোৱাৰ সম্ভাৱনাও প্ৰবল আছে যদি ব্যৱসায় কৰে নতুন ব্যক্তিৰ সৈতে চিনাকি হ'ব আজৰি সময়ত এওঁলোকে অকণমান অকলে সময় পাৰ কৰিব বিচৰাও দেখা যাব বিগত দিনৰ পুৰণা স্মৃতিবোৰ আজি এই কৰ্কট ৰাখি ব্যক্তিসকলৰ মনত চলি থাকিব গতিকে লক্ষ্য কৰিলে আজি দিনটো সকলো ক্ষেত্ৰৰ ফালৰ পৰা শুভ আৰু মংগলময়ভাৱেই অতিবাহিত হ'ব অৱশ্যে অকণমান পঢ়াত আনৰ সহায় ল'বলগীয়া হ'ব পাৰে বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব চাৰি আৰু শুভ ৰং হ'ব হালধীয়া এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলৰ মনত আজি অকণমান নিৰাশ ভাৱ আহিব পাৰে কাম কৰিবলৈ ইচ্ছা নতুবা যিকোনো ক্ষেত্ৰত আপোনাৰ মনোবল অকণমান কমিব পাৰে গতিকে যিমান পাৰে নিজক সবল কৰি ৰাখিব আজি কিন্তু আপোনাৰ ঘৰলৈ নমতাকৈ কোনোবা আলহীৰ আগমনৰ সম্ভাৱনা দেখা গৈছে গতিকে আকস্মিক কোনোবা আলহীৰ আগমন হ'ব পাৰে আজিৰ দিনটোত আৰ্থিক লাভালাভৰ সম্ভাৱনাও দেখা গৈছে কম বেছি পৰিমাণে হ'লেও আপোনাৰ ধনৰ আগমন হ'ব বন্ধুৰ পৰাও প্ৰয়োজনীয় সময়ত আপুনি সহায় লাভ কৰিব আজি প্ৰেমত খুব ৰোমাণ্টিক ভাৱত পাৰ হ'ব বহু বহুদিন লগ নোপোৱা প্ৰিয়জনক আজি লগ পোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে কৰ্মক্ষেত্ৰত আজিৰ দিনটোত ইৰাশী ব্যক্তিসকলৰ যদিও সিমান মন নবহিব তথাপি এওঁলোকে আনৰ পৰা কিছু ছাপৰ্ট লাভ কৰিব আজিৰ দিনটোৰ পৰাই ইৰাশী ব্যক্তিসকলৰ উন্নতি প্ৰগতিৰ কিছু পথ মুকলি হ'ব লগতে আজি কোনোবা সৰু কথাই বৈবাহিক সম্বন্ধত দূৰত্ব আনিব পাৰে গতিকে কথা বতৰাত কিছু সংযম ৰখাটো ভাল হ'ব হঠাৎ খঙৰ পৰিমাণ আজি বৃদ্ধি পাব পাৰে সন্তানৰ পৰা বিশেষ আনন্দ আৰু সুখ প্ৰাপ্তিৰ যুগ দেখা গৈছে আজি বিদ্যা তেওঁলোকৰ কিছু নতুন বিষয়ত পঢ়া শুনা কৰাৰ ইচ্ছা বাঢ়িব গতিকে পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা আজি নতুনত্ব আহিব বাকী দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব কমলা কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্যত সবলতা আহিব বিগত দিনৰ তুলনাত আজি স্বাস্থ্যত কিছু উন্নতি হোৱা দেখা যাব আজি কিন্তু এই ৰাখিৰ ব্যক্তিসকলৰ ধনৰ অকণমান সমস্যাই দেখা দিব পাৰি ধন আপোনাৰ হাতত সিমান নাথাকিব প্ৰয়োজনীয় ক্ষেত্ৰত আনৰ পৰা ল'বলগীয়া হোৱাও দেখা যাব পৰিয়ালত কিন্তু আপোনাৰ আজি প্ৰভুত্ব থাকিব আপুনি যি কয় সকলো কথা পৰিয়ালৰ সকলো ব্যক্তিয়ে মানি চলা দেখা যাব আজি আপোনাৰ দায়িত্ব বৃদ্ধি পাব আপুনি বিভিন্ন ক্ষেত্ৰত ঘৰৰে হওক নতুবা আপোনাৰ ব্যক্তিগত ক্ষেত্ৰৰ দায়িত্ব ল'ব লাগিব আজি শাৰীৰিক বলাবল এওঁলোকৰ সন্ধিয়াৰ সময়ত বিশেষ বৃদ্ধিৰ যোগ দেখা গৈছে আৰু যোগ্য ব্যক্তিক কৰ্মক্ষেত্ৰত পদোন্নতিৰ যোগ দেখা পোৱা গৈছে যদি আপুনি কৰ্মত যোগ্য তেতিয়াহ'লে কৰ্মত পদোন্নতি নতুবা ধন আপুনি নিশ্চয় লাভ কৰিব হাঁহি ধেমালি আৰু ফূৰ্তিৰ মাজেৰে আপুনি ঘৰত থাকিলে দিনটো পাৰ হ'ব গতিকে বাহিৰ ওলাই গ'লে অকণমান টেনশ্যন বাঢ়িব পাৰে কিন্তু ঘৰত থাকিলে আপোনাৰ হাঁহি ধেমালি আৰু ফূৰ্তিৰ মাজেৰে পাৰ হ'ব দিনটো পঢ়া তিৰেশী ব্যক্তিসকলে আজি পিতৃ মাতৃৰ কথামতে অৱশ্যে পঢ়া শুনা কৰিব লাগিব বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব ক'লা তোলাৰাশি তুলাৰাশি ব্যক্তিসকলৰ আজি ঘৰৰ চিন্তা অকণমান বৃদ্ধি পাব কিন্তু ঘৰৰ হৈ যদি আপুনি কিবা ধন ক'ৰবাত ইনভেষ্ট কৰে তেতিয়াহ'লে আপোনাৰ কিন্তু লাভৰ পৰিমাণ বৃদ্ধি দেখা পোৱা গৈছে আজি বন্ধুৰ সৈতে হাঁহি ধেমালি আৰু খুব আনন্দৰ মাজেৰে দিনটো পাৰ হ'ব দিনটো খুব ৰোমাণ্টিক হৈ পৰাও দেখা যাব এই ৰাখিৰ ব্যক্তিসকলে যিকোনো কাম আজি ভাবি চিন্তি কৰাহে দেখা যাব গতিকে কামবোৰ কৰোঁতে খুব চাই চিতি কৰা দেখা যাব আজি যদি ক'ৰবাত আপুনি যাম বুলি ভাবিছিল পৰিকল্পনা কৰি থৈ দিছিল হয়তো অকণমান সাল সলনি কৰিবলগীয়াও হ'ব পাৰে আজি ৰাজ সাহাৰ্য চৰকাৰী সাহাৰ্য প্ৰাপ্তিৰ যুগ দেখা গৈছে গতিকে যিকোনো ক্ষেত্ৰত তেওঁলোকৰ চৰকাৰৰ ফালৰ পৰা কিবা লাভালাভ হ'ব পাৰে বিদ্যাত তেওঁলোকৰ একাগ্ৰতা অকণমান কমিব কিয়নো পঢ়িব বহিলে হয়তো অন্য কিবা চিন্তাই এওঁলোকৰ একাগ্ৰতা কমাই তোলা দেখা যাব বাকী সকলো দিশত শুভ এওঁলোকৰ আজি খুব চাফ চিকুণ হৈ থকা দেখা যাব পৰিষ্কাৰ পৰিচ্ছন্নতাৰ প্ৰতি এই তোলাৰাশি ব্যক্তিসকলে বেছি গুৰুত্ব দিয়া দেখা যাব বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব বগা বেছিক ৰাখি বেছিকা ৰাখি ব্যক্তিসকলৰ স্বভাৱ চৰিত্ৰত কিছু বিনম্ৰতা আহিব গতিকে এওঁলোকৰ স্বভাৱ চৰিত্ৰ আচৰণ কিছু বিনম্ৰ হৈ পৰা দেখা যাব আজি ধন আপুনি সোনকালে সহজতে উপাৰ্জন কৰিব পাৰিব গতিকে বৰ বিশেষ ধন উপাৰ্জন কৰিবলৈ কষ্ট কৰিব নালাগে ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা ধনৰ আগমন হ'ব আজি কিন্তু এই ৰাখিৰ ব্যক্তিসকলৰ কোনোবা ব্যক্তিয়ে আপোনাক সিমান ছাপোৰ্ট নকৰিব পাৰে আপুনি যি ব্যক্তিৰ পৰা খুব ছাপৰ্ট পাম বুলি ভাবিছিল তেনে ব্যক্তিয়ে হয়তো ছাপৰ্ট নকৰিব পাৰে নতুন সম্বন্ধ কাৰোবাৰ সৈতে গঢ়ি উঠাৰ পূৰ্ণ সম্ভাৱনা দেখা পোৱা গৈছে এই ৰাখি ব্যক্তিসকলে নিজৰ মনৰ কথা আনৰ সৈতে শ্বেয়াৰ কৰাও দেখা যাব আজিৰ দিনটোত নতুন নতুন কথা জনাৰ আৰু শিকাৰ বিশেষ ইচ্ছা যাব গতিকে নতুন কথা আজি জানিব আৰু শিকিব পাৰিব এওঁলোকে আজি নিজৰ বাবে ব্যক্তিগত ক্ষেত্ৰত কিবা ডাঙৰ পদক্ষেপ লোৱাও দেখা যাব বিদ্যাত অকণমান এওঁলোকে কিছু আনৰ সহায় ল'বলগীয়া হ'ব পাৰে বাকী এই বিশ্বিক ৰাখি ব্যক্তিসকলৰ ঘৰত থাকিলে অকণমান আমনি অনুভৱ কৰিব পাৰে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব পাঁচ আৰু শুভ ৰং হ'ব ধোৱা বৰণীয়া ধনুৰাশি ধনুৰাশি ব্যক্তিসকলৰ ব্যক্তিত্ব আজি সমাজত লোকপ্ৰিয় হৈ পৰিব গতিকে সকলোৱে আপোনাক আজি কিছু গুৰুত্ব দিব আপুনি সমাজত লোকপ্ৰিয়তা লাভ কৰিব দৈহিক সৌন্দৰ্য বৃদ্ধিৰ সম্ভাৱনাও আজি দেখা পোৱা গৈছে কিন্তু এই ৰাখি ব্যক্তিসকলে য'তে ত'তে ধন খৰচ কৰিবলগীয়া হয়তো হ'ব পাৰে পাৰিবাৰিক ক্ষেত্ৰত পৰিয়ালৰ যি পৰিকল্পনাই নকৰক কিয় সেই পৰিকল্পনাসমূহ আজি আপুনি ভবামতেই হ'ব পৰিয়ালৰ কামবোৰ আজি ভবামতেই হৈ উঠা দেখা যাব আজি বন্ধুত্বত সুদৃঢ়তা আহিব গতিকে কোনোবা বন্ধুৰ সৈতে আজি ভাল মিত্ৰতা হ'ব আজি নতুনকৈ প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে দিনটো অত্যন্ত শুভদায়ক আজি অৱশ্যে দিনটোৰ আৰম্ভণিত কিবা কাম কৰিব গ'লে অকণমান ভাগৰ এলাহ ভাৱ বাঢ়িব পাৰে কিন্তু দিনটোত যেনেকৈ এওঁলোকে কাম বনত এবাৰ আগবাঢ়ি যাব তেতিয়াই সকলো কাম এওঁলোকৰ সোনকালে হৈ উঠিব আৰু সহজ সৰল হৈ পৰাও দেখা যাব আজি নতুন নতুন আইডিয়া নতুন নতুন চিন্তাধাৰা এওঁলোকৰ মনলৈ আহিব গতিকে যিকোনো কাম যিকোনো ক্ষেত্ৰত তেওঁলোকে নতুনভাৱে কৰিব বিচৰা দেখা যাব দিনটো ৰোমাণ্টিক ভাৱতো অতিবাহিত হ'ব আৰু সকলো প্ৰকাৰৰ সুখ এই ধনুৰাশি ব্যক্তিসকলে আজিৰ দিনটোত লাভ কৰিব সাহসিকতা মনোভাৱ আজি মনত গঢ়ি উঠিব গতিকে খুব সাহসী আৰু এওঁলোকৰ আত্মবিশ্বাস বৃদ্ধিৰ যুগো আজি দেখা গৈছে পঢ়াত এওঁলোকে আজি কিন্তু আনৰ প্ৰেছাৰত পঢ়িবলগীয়া হোৱা দেখা যাব বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব কমলা মকৰ ৰাশি মকৰ ৰাশি ব্যক্তিসকলে যদি আজি আনৰ সমালোচনা কৰে তেতিয়াহ'লে আপোনাৰ কোনোবা ব্যক্তিয়ে সমালোচনা কৰিব পাৰে গতিকে সমালোচনাৰ পৰা দূৰত থাকিব আজি কিন্তু এওঁলোকৰ সকলো কাম সহজ হৈ পৰা দেখা যাব যি কঠিন কামত আপুনি অংশগ্ৰহণ কৰিব সেই কঠিন কামবোৰো আজি সহজ হৈ পৰিব ধনৰ ধনৰ অভাৱে ঘৰত অকণমান হয়তো চিন্তা বঢ়াব পাৰে গতিকে ঘৰত কিছু ধন অকণমান হাতত নাথাকিব পাৰে সন্ধিয়াৰ সময়খিনি আপোনাৰ অৱশ্যে খুব সুন্দৰ আৰু আনন্দদায়কভাৱে পাৰ হ'ব আজি ঘৰত কোনোবা আলহী নতুবা প্ৰিয় ব্যক্তিৰ আগমনৰো সম্ভাৱনা দেখা পোৱা গৈছে লগতে আজিৰ দিনটোত কৰ্ম কৌশলতা বাঢ়িব নতুন নতুন টেকনিক নতুন নতুন কৌশলতা এওঁলোকৰ কৰ্মত বৃদ্ধি পোৱা দেখা যাব আৰু এই ৰাখি ব্যক্তিসকলৰ নিমন্ত্ৰণ প্ৰাপ্তিৰো আজি যুগ দেখা গৈছে কোনোবা ব্যক্তিয়ে কিবা কাৰণবশতঃ আপোনাক নিমন্ত্ৰণ দিব জীৱনসংগীয়ে আপোনাৰ ভুলবোৰ আজি আপোনাক দেখুৱাই দিব গতিকে জীৱনসংগীৰ পৰাও আপুনি ছাপৰ্ট লাভ কৰিব আজিৰ দিনটোত চাকৰি বাকৰিত বিশেষ পদোন্নতিৰ যুগ দেখা পোৱা গৈছে গতিকে যদি আপুনি চৰকাৰী চাকৰি কৰে তেতিয়াহ'লে সেই ক্ষেত্ৰত পদোন্নতিৰ সম্ভাৱনা নতুবা খা খবৰ লাভ কৰাৰ সম্ভাৱনা আছে বিদ্যাত একেৰাহে এওঁলোকে পঢ়িব মন নাযাব গতিকে কিছু সময় এটা বিষয় পঢ়া আৰু কিছু সময় অন্য এটা বিষয় তেওঁলোকক অধ্যয়ন কৰা দেখা যাব ঘৰৰ ইলেক্ট্ৰনিক বয়বস্তু আজি আপোনাৰ ঘৰলৈ আগমন হ'ব পাৰে তেনেধৰণৰ নতুন ইলেক্ট্ৰনিক বয়বস্তুৰ আগমনৰ সম্ভাৱনা দেখা গৈছে আৰু ঘৰুৱা কামৰ বোজাও অকণমান বাঢ়িব বাকী সকলো দিশত শুভ দিনটোৰ বাবে শুভ সংখ্যা থাকিব দুই আৰু শুভ ৰং হ'ব ৰঙা কুম্ভৰাশি কুম্ভৰাশিৰ ব্যক্তিসকলৰ আজি শাৰীৰিক বলাবল আৰু মনোবল কিছু বৃদ্ধিৰ যুগ দেখা পোৱা গৈছে আজি এই ৰাখিৰ ব্যক্তিসকলে ধন কিছু সঞ্চয় কৰিব বিচৰা দেখা যাব হাতত থকা ধন এওঁলোকে সুৰক্ষিত স্থানত সঞ্চয় কৰাৰ ইচ্ছা কৰিব পাৰে আজি দিনটোৰ বেছি সময় আপোনাৰ কোনোবা শিশুৰ সৈতেই পাৰ হ'ব শিশুৰ সৈতে ব্যস্ততা আপোনাৰ বৃদ্ধি পাব হঠাৎ কিবা ভাল খবৰে আপোনাৰ মনত আনন্দ দিব সকলো ধৰণৰ বাধা সকলো ধৰণৰ সমস্যা আজি সমাধান হোৱাৰ যোগ দেখা গৈছে গতিকে সন্মুখত যি সমস্যাই নাহক কিয় আপোনাৰ সকলো সমস্যা সমাধান হ'ব আজি নতুন নতুন ব্যক্তিৰ সৈতে চিনাকি হোৱাৰ সম্ভাৱনা দেখা গৈছে যদি আপুনি বিশেষকৈ ব্যৱসায় কৰে ব্যৱসায়ত নতুন ব্যক্তিৰ সৈতে চিনাকি হ'ব পাৰিব আজি ভগৱানৰ ওপৰত আস্থা আৰু বিশ্বাস অকণমান বৃদ্ধি পাব আৰু এই ৰাখি ব্যক্তিসকলৰ যদি বিবাহিত তেতিয়াহ'লে কোনোবা ব্যক্তিৰ কিবা কথাই অকণমান সম্বন্ধত দূৰত্ব আনিব পাৰে সৰু সুৰা কাজিয়া মতভেদৰ সম্ভাৱনাও অকণমান আনিব পাৰে গতিকে গুৰুত্ব ৰখাটো ভাল হ'ব আজিৰ দিনটোত উত্তম খাদ্য উত্তম ভোজন গ্ৰহণ কৰাৰো সৌভাগ্য লাভ কৰিব ঘৰত থাকিলেও নতুবা ঘৰৰ পৰা ক'ৰবাত ওলাই গ'লেও সুস্বাদু ভোজন গ্ৰহণ কৰাৰ সৌভাগ্য লাভ কৰিব বিদ্যাত তেওঁলোকৰ অকণমান বুদ্ধিমত্তা কমিব গতিকে একেৰাহে আপুনি বেছি পঢ়া শুনা কৰিবলগীয়া হ'ব তেতিয়াহে আপোনাৰ কথাবোৰ মনত ৰ'ব নহ'লে হয়তো কথাবোৰ সিমান মনত নৰব পাৰে বাকী দিনটোৰ বাবে এওঁলোকৰ ঘৰত থকা ইলেক্ট্ৰনিক বস্তুত আপোনাৰ কিছু আকৰ্ষণ বাঢ়িব হয়তো মোবাইল টিভি ইলেক্ট্ৰনিক বস্তুৰ সৈতে আপোনাৰ কিছু সম্বন্ধ বাঢ়িব পাৰে বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব আঠ আৰু শুভ ৰং হ'ব ক্ৰীমবৰণীয়া একেবাৰে শেষত মীনৰাশি লৈ আছোঁ মীনৰাশি ব্যক্তিসকলৰ আজি খং ৰাগৰ পৰিমাণ অকণমান বাঢ়িব গতিকে কোনোবাই কিবা ক'লেই আজি খং উঠা দেখা যাব নিজক নিয়ন্ত্ৰণ কৰাটো ভাল হ'ব ৰাখি ব্যক্তিসকলে আজি সন্তানৰ পক্ষৰ ফালৰ পৰা আপোনাৰ লাভালাভ হ'ব আৰ্থিকভাৱেও আজি লাভ হোৱাৰ সম্ভাৱনা যথেষ্ট আছে পাৰিবাৰিক ক্ষেত্ৰত আজি দিনটোৰ বেছি সময় আপোনাৰ ঘৰতে পাৰ হ'ব আজিৰ দিনটোত সকলো কাম এওঁলোকে কম সময়ৰ ভিতৰতে শেষ কৰা দেখা যাব আৰু নতুন সুবিধা নতুন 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 সুবিধা প্ৰাপ্তিৰ আজি সম্ভাৱনা দেখা পোৱা গৈছে আজি কোনোবা এনে ব্যক্তিক লগ পাব যি ব্যক্তিক লগ পাই আপোনাৰ মানসিক শান্তি লাভ কৰিব কৰ্মক্ষেত্ৰত কাম বনে অকণমান ভাগৰুৱা অনুভৱ কৰাব পাৰে গতিকে সৰু সুৰা কামেই হয়তো আপোনাৰ আজি ভাগৰ কিছু বৃদ্ধি কৰিব এই ৰাখি ব্যক্তিসকলৰ আজি কৰ্মৰ বিশেষকৈ যদি চাকৰি বাকৰি কৰে তেনেধৰণৰ কৰ্মই আপোনাক অকণমান চিন্তা বঢ়াব পাৰে দিনটো কিন্তু আপোনাৰ খুব ৰোমাণ্টিক ভাৱত পাৰ হ'ব শাৰীৰিকভাৱে সন্ধিয়াৰ সময়খিনি বৰ বেয়া নহয় কিয়নো সন্ধিয়াৰ সময়ত শৰীৰত বলাবল শৰীৰত কিছু অকণমান শক্তি বাঢ়িব আজিৰ দিনটোত বিদ্যাত তেওঁলোকৰ একাগ্ৰতা বাঢ়িব গতিকে একাগ্ৰ হৈ পঢ়া শুনা কৰাও দেখা যাব অৱশ্যে অকণমান অকলশৰীয়া যেন অনুভৱ হ'ব পাৰে এই ৰাখি ব্যক্তিসকলৰ আজি নিজৰ সৌন্দৰ্যতাৰ প্ৰতি এওঁলোকে খৰচ কৰাও দেখা যাব নিজৰ সৌন্দৰ্য কেনেকৈ বৃদ্ধি কৰিব পাৰি তেনেধৰণৰ চিন্তা আজি দিনটোত কৰি থকা দেখা যাব বাকী শুভ সংখ্যা আজি দিনটোৰ বাবে থাকিব ছয় আৰু শুভ ৰং হ'ব সেউজীয়া ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰেই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ